দেশৰ গৌৰৱময় 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ সৈতে সংগতি ৰাখি আজি মাহমৰাত বিজেপি দলীয় নেতৃত্ব ৰাইজৰ সৈতে তিৰংগা সমদল এক বাইক ৰেলীত অংশগ্ৰহণ কৰে কেবিনেট মন্ত্ৰী যোগেন মহনে। এই কাৰ্যসূচীত চৰাইদেউ জিলা যুৱ মৰ্চাৰ সভাপতি ৰূপম গগৈ, জিলা তথা মণ্ডল বিজেপিৰ নেতাকৰ্মীসকলেও অংশগ্ৰহণ কৰে। দেশৰ স্বাধীনতাৰ এই 78 সংখ্যক স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আমি জানো দেশে স্বাধীনতা লাভ কৰি 15 আগষ্টৰ দিনা স্বাধীনতা দিৱস হৈ আমি প্ৰতি বছৰে আয়োজন কৰিছো। কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ যেতিয়া দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জীয়ে ক্ষমতালৈ আহিলে তেতিয়াৰ পৰাই এই গণতান্ত্ৰিক দিৱসটো, এই গণতান্ত্ৰিক গণৰাজ্যৰ সৰ্ববৃহৎ এই স্বাধীনতা দিৱসটো আমি উলহ মালহেৰে পালন কৰিবলৈ আমি সক্ষম হৈছো। কাৰণ পূৰ্বতে এনেকুৱা ধৰণে আমি আজি 9 তাৰিখৰ পৰা যেনেকৈ আমি একেৰাহে 15 আগষ্টলৈকে বিভিন্ন কাৰ্যসূচীৰে বিদ্যালয় মহাবিদ্যালয়ৰ পৰা আদি কৰি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানেও এই দিৱস পালন কৰিছে। অৰ্থাৎ ভাৰতবৰ্ষৰ প্ৰতিজন স্বাধীন নাগৰিকে এই দিৱসটি উদযাপন কৰিবলৈ সক্ষম হৈছে আমাৰ দেশৰ শক্তিশালী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহ্বানত। আৰু আমি এজন স্বাধীন দেশৰ নাগৰিক হিচাপে আমাৰ এই দায়িত্ব আৰু কৰ্তব্য আমি কাৰ্যসূচী লোৱাৰ পাছতো আজি ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় দল এই দলৰ উদ্যোগত আমি যুৱ মৰ্চাৰ উদ্যোগত মুম্পৰ্তী তত্বাৱধানত আমি আজি বাইক ৰেলী মৰাণৰ পৰা আমি সজাগতা সৃষ্টি কৰিবৰ কাৰণে আমি এটা বাইক ৰেলী 1 ঘণ্টাৰ কাৰ্যসূচী আমি হাতত লৈছো। গতিকে ইয়াত অসমত গৈ পেলাই প্ৰতিজন মোৰ যুৱ বন্ধু দেশ প্ৰেমিকক মই ধন্যবাদ জনাইছো আৰু দেশৰ হকে প্ৰাণ আহুতি দিয়া আমাৰ দেশ মহাত্মা গান্ধীৰ নেতৃত্বত যি অহিংসা আন্দোলন হৈছিল এই অহিংসা আন্দোলনৰ আগবঢ়োৱা মই মহাত্মা গান্ধীক আমি স্মৰণেৰে এই মুহূৰ্তত স্মৰণ কৰিছো। আমাৰ অসমৰ যিসকল কনকলতা ভূপেশ্বৰ ফুকন কুশল কৰ্মে আদি কৰি বিভিন্নজনে প্ৰাণ আহুতি দিলে তেখেতসকলকো আমি এই মুহূৰ্তত আমি গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰি অহা দিনটো অহা কালিলৈ 15 আগষ্টত আমি বিভিন্ন কাৰ্যসূচীৰে ছাত্ৰ দিৱস পালি তাৰ আগদিনা আজি 17 আগষ্টত আমি এক বাইক ৰেলীৰে আমাৰ এই দিৱসটো মনৰ মাজত থকা তেজত থকা আমাৰ দেশ প্ৰেমৰ ভাৱটো জাগ্ৰত কৰিবৰ কাৰণে আমি যে এখন শক্তিশালী ভাৰতবৰ্ষৰ এখন স্বাধীন দেশৰ নাগৰিক এই কথাটো আমি আজি প্ৰকাশ কৰি আমি সঁচাই আনন্দিত হৈছো আৰু ইয়াত আমি সকলো শ্ৰেণী ৰাইজক ঘৰ ঘৰ তিৰংগা আছে প্ৰতি ঘৰতে এই ৰাষ্ট্ৰীয় প্ৰকাশন পূৰণ কৰি নিজৰ দেশক ভাল পোৱাটো আমি প্ৰকাশ কৰিবৰ কাৰণে আহ্বান জনাইছো আৰু আমিও আজি সেই উদ্দেশ্যে এই ৰেলী এই সজাগতা সৃষ্টি কৰি আগন্তুক দিনৰ দেশৰ যি বিপদ সম্পদ মুহূৰ্তত আমি এই মাতৃক আই মাতৃক আমি ৰক্ষা কৰিবলৈ আমি সক্ষম হ'ম। আমাৰ দেশত আমাৰ হৃদয়ত আমাৰ অন্তৰত আমাৰ এই প্ৰভাৱে তীব্ৰভাৱে গঢ় লোক আমি তাকে আহ্বান কৰিছোঁ আৰু আমি জনসাধাৰণ অভিনৱ প্ৰজন্মটো এই নিজেৰে এই ভাৱেৰে যাতে আগবাঢ়ি যায় আগন্তুক দিনবিলাকত আমি এজন নাগৰিক হিচাপে স্বাধীন দেশৰ নাগৰিক হিচাপে বুকুত হাত দি আমি ক'ব পাৰোঁ যে আমি ভাৰতীয় নাগৰিক এখন পৃথিৱীৰ ভিতৰত শক্তিশালী গণতান্ত্ৰিক গণৰাজ্যৰ আমি এজন নাগৰিক। এই কথাই আমাৰ আজি দেশপ্ৰেমৰ ভাৱ সমাজ প্ৰেমৰ ভাৱ জাগ্ৰত কৰিব এনেকুৱা ৰেলীয়ে। গতিকে মই ইয়াত উপস্থিত থকা সকলোকে এই কাৰ্যসূচী শেষ নোহোৱাৰ পৰ্যন্ত যাতে আপোনালোকে অংশগ্ৰহণ কৰে তাৰ কাৰণে মই আহ্বান জনাই আজি আনুষ্ঠানিকভাৱে ভাৰতীয় জনতা যুৱ মৰ্চাৰ মহাপুৰ সমষ্টিৰ উদ্যোগত আয়োজন কৰা এই ৰেলীটো মই শুভাৰম্ভ কৰিছোঁ বুলি ঘোষণা কৰিছোঁ।